সুকমীৰ প্ৰতি বৰ্বৰভাৱে আজি বুকু আৰক্ষী প্ৰশাসনৰ যিটো অত্যাচাৰ কৰা হ'ল সেই কথা আমি ধিক্কাৰ জনাইছোঁ আৰু আমি গৰিহণা দিছোঁ। সেই সৌখিদিনা তেখেতে শ্বহীদ ভৱনৰ ভিতৰলৈ গৈ শ্বহীদবেদীত তেখেতে গুৰ মাৰিছে। ডিব্ৰুগড় আৰক্ষী অধীক্ষকে শ্বহীদবেদীত গুৰ মাৰিছে। তাত শ্বহীদ ভৱনত কম্পিউটাৰ শিক্ষা গ্ৰহণ কৰি থকা ছাত্ৰ ছাত্ৰীক তেখেতে আক্ৰমণ কৰিছে, গুৰুলাগলিক পিটিছে, তেওঁলোকক থানালৈ নি তেওঁলোকক গ্ৰেপ্তাৰ কৰি তেওঁলোকক চালান দিছে। আমি কৈছোঁ বিনা চৰ্তে এই একৰ আচুকমী মুকলি কৰি দিব লাগিব। আমাৰ কথা স্পষ্ট। আৰক্ষী বিষয়াগৰাকী কৈছে যে আচুৰ কাৰণে বেলেগে নহয়। সেই আৰক্ষী অধীক্ষকগৰাকীক আমি সকীয়াই দিব বিচাৰিছোঁ যে আপোনাৰ কাৰণেও আইন বেলেগ নহয়, আইন একেখনেই। আপুনি যদি ভুল কৈছে তাৰো আপুনি শাস্তি পাব লাগিব। আৰু এটা কথা স্পষ্ট, আপুনি শ্বহীদবেদীত গুৰ মাৰিছে। আমি আঠশ পঁচানব্বৈ শ্বহীদক যি অসমৰ ৰাইজে তেওঁলোকক সদায় শ্ৰদ্ধা কৰে, সেই এখন শ্বহীদবেদীক আপুনি গুৰ মাৰিছে, জোতাৰে গচকিছে। ইয়াতকৈ বিপদজনক বিষয় কি আছে? এফালে অসম চৰকাৰে শ্বহীদক সন্মান দিছে, আনফালে আকৌ তেওঁলোকৰ আৰক্ষী প্ৰশাসনে আজি সৌ সেইদিনা ডিব্ৰুগড়ত তেখেতক শ্বহীদবেদী অপমান কৰিছে, শ্বহীদবেদীক তেওঁলোকে গচকিছে। কিন্তু সেইজন আৰক্ষী বিষয়াৰ পৰা তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। আমি কৈছোঁ যে আৰক্ষী বিষয়াগৰাকীৰ প্ৰতি ব্যৱস্থা গ্ৰহণ হ'ব লাগিব, কাৰণ তেওঁ শ্বহীদবেদীক অসমৰ জাতীয় শ্বহীদসকলক যিসকল শ্বহীদে আমাৰ মূৰ তুলি জীয়াই থাকিব শিকাই গ'ল, যিসকল শ্বহীদে আত্ম বলিদান দি জাতিটোক উচ্চ শিখৰত উপনীত কৰাই থৈ গ'ল, সেইসকল শ্বহীদৰ শ্বহীদবেদীত তেখেতে জোতাৰে গচকিছে। আৰু তাত অধ্যয়ন কৰি থকা ছাত্ৰ ছাত্ৰীক তেওঁলোকে গুৰুলাগুলক পিটি তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে। ইয়াতকৈ দীপকজনৰ বিষয়ে কিবা আছে নেকি? ইয়াত আমি এজন মন্ত্ৰী, এজন অভিভাৱক মন্ত্ৰীৰ নাম সাঙুৰ খাইছে, সেইজন হৈছে অতুল বৰা। অতুল বৰাক আমি ক'ব বিচাৰিছোঁ আপুনি কোনখন মঞ্চৰ পৰা গৈছে এবাৰ আপুনি মনত পেলাওক। এইখন মঞ্চৰ পৰা গৈয়ে আপুনি আজি মন্ত্ৰিত্ব আসন দখল কৰিছে, যিখন সদৌ অসম ছাত্ৰ সন্থাৰ পবিত্ৰ মদিয়াৰ পৰা গৈ আপুনি মন্ত্ৰিত্ব আসন দখল কৰিছে। সেইখন পবিত্ৰ মদিয়াত কৰ্ম কৰি থকা ছাত্ৰ ছাত্ৰীসকলক আপুনি গুৰুলাগুলক পিটাইছে আৰক্ষী অধীক্ষকগৰাকীৰ জৰিয়তে। ইয়াতকৈ দীপকজনৰ বিষয়ে কিবা আছে নেকি? আমি আপোনাক সকীয়াই দিছোঁ, আপুনিতো গাড়ীখনৰ লোভত পৰি সকলো জলাঞ্জলি দিলেই, অসমীয়া জাতিটোক আপুনি আই মাতৃ বিক্ৰী নকৰিব, আপোনাক সকীয়াই থৈ দিছোঁ। আৰু আৰক্ষী অধীক্ষকগৰাকীক আমি সকীয়াই দিছোঁ, আপুনি যিসকল আচুকৰ্মীক আপুনি গ্ৰেপ্তাৰ কৰিছিলে সেইসকল আচুকৰ্মীক আপুনি বিনা চৰ্তে মুকলি কৰি দিয়ক। অন্যথা সদৌ মৰিগাঁও জিলা ছাত্ৰখনৰ শান্তি নহয়। আৰু আগন্তুক দিনত যদি বিনা চৰ্তে মুকলি কৰি নিদিয়ে সদৌ মৰিগাঁও জিলা ছাত্ৰখনে, ইয়াতকৈ আমি ভয়ংকৰ গণতন্ত্ৰ আমি গ্ৰহণ কৰিবলৈ আমি বাধ্য হ'ম। বিজেপি নেতৃত্বাধীন চৰকাৰখন যে আচলতে ফেচিষ্ট সেই কথাটো পুনৰবাৰ প্ৰমাণিত হৈছে। সৌ সেইদিনা ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা কৰ্মীসকল শ্বহীদ ন্যাসত বহি থকা অৱস্থাত ডিব্ৰুগড় জিলা আৰক্ষী অধীক্ষকগৰাকী আৰু এটি আৰক্ষী দলে শ্বহীদ ন্যাসত প্ৰৱেশ কৰি শ্বহীদবেদী ভৰিৰে গচকি ছাত্ৰ সন্থা কৰ্মীসকলক গুৰুলাগুৰুলোকে প্ৰহাৰ কৰি গ্ৰেপ্তাৰ কৰা ঘটনাক আমি সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাই তীব্ৰভাৱে গৰিহণা আৰু ধিক্কাৰ দিছোঁ। ছাত্ৰ সন্থা কৰ্মীসকলক কৰা অপমান আৰু শ্বহীদবেদীক কৰা অপমান কোনো কাৰণে সহ্য কৰা নহ'ব, ছাত্ৰ সন্থা কৰ্মীসকলক কৰা অত্যাচাৰ কোনো কাৰণে সহ্য কৰা নহ'ব। ইয়াৰ পৰিণাম কিন্তু অতি ভয়ংকৰ হ'ব আৰু তাৰ কাৰণে সম্পূৰ্ণ যোগ্যীয়া হ'ব অসম আৰক্ষী আৰু অসম চৰকাৰ। গতিকে আজি আমি এই কাৰ্যসূচীৰ পৰা অসম চৰকাৰ আৰু অসম আৰক্ষীক স্পষ্টভাৱে সকীয়াই দিব বিচাৰিছোঁ, যিসকল ছাত্ৰ সন্থা কৰ্মীসকল আছে সেই কৰ্মীসকলক বিনা চৰ্তে মুকলি কৰি দিয়ক আৰু ডিব্ৰুগড় জিলা আৰক্ষী অধীক্ষকগৰাকীক অতি সোনকালে বিহিত ব্যৱস্থা গ্ৰহণ কৰক। অন্যথা কিন্তু ছাত্ৰ সন্থাই অধিক তীব্ৰতৰ আন্দোলন গঢ়ি দিম, সেই কথাটো স্পষ্ট। কাৰণ আৰক্ষীসকলে যি ছাত্ৰ সন্থা কৰ্মীসকলৰ পিঠি যি কোব দিছিলে প্ৰত্যেকটো কোবৰে কিন্তু আমাক হিচাপ লিখিব, আমাক দমন কৰাৰ চেষ্টা নকৰিব। যিমানে আমাক দমন কৰাৰ চেষ্টা কৰিব সিমানে আমি কঠোৰ হ'ম, অসম জ্বলিব। কিন্তু এই কথাটো আমাৰ স্পষ্টভাৱে আমি সকীয়নি অসম চৰকাৰ আৰু অসম আৰক্ষীক।